নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ক্লাছ এটা লৈ আহিছোঁ। এই ক্লাছটো হৈছে 2021ৰ এখন কোৱেশ্যন পেপাৰ। এই কোৱেশ্যন পেপাৰখনত ফৰ্থ ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ এখন কোৱেশ্যন পেপাৰ। ইয়াৰ কোড নম্বৰটো হৈছে PSI HC 4036, অৰ্থাৎ ছ'চিয়েল এণ্ড পলিটিকেল ফিলছফি নামৰ যিখন কাষত আছে, ফৰ্থ ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে। সেই যোৱা বছৰ যিটো পৰীক্ষা হৈ গ'ল, সেই পৰীক্ষাটো অনলাইন মোডত হৈছিল, কিন্তু এই কোৱেশ্যন পেপাৰখন এনেকৈ দিয়া আছে। গতিকে এই কোৱেশ্যন পেপাৰখন কেনেকুৱা আছিল, ছাত্ৰ ছাত্ৰীসকলে যিবোৰ যিসকলে এইবাৰ পৰীক্ষা দিব তেওঁলোকে সেইখন এইখন চালে এটা আইডিয়া পাব। সেইকাৰণে এই কোৱেশ্যন পেপাৰখন আজিৰ এই ভিডিঅ'ত আলোচনা কৰা হ'ব। এই ভিডিঅ'টো ফৰ্থ ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, আৰু সেইকাৰণে কৈছোঁ যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে মোৰ ইউটিউব চেনেল হেমন্তস ক্লাছৰুম ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, লগত থাকিব। আৰু কাৰণ মই ইয়াত লজিক আৰু ফিলছফিৰ হায়াৰ ছেকেণ্ডেৰীৰ পৰা ডিগ্ৰীলৈকে সকলো ক্লাছ দি থাকোঁ। যি নহওক, আজিৰ এই ভিডিঅ'টো তেনেহ'লে আৰম্ভ কৰোঁ। টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কুৱেশ্যন পেপাৰখনত আমি জানো যে ইয়াত দুটা গ্ৰুপত ভাগ কৰা হৈছিল। গ্ৰুপ এ শ্বৰ্ট কুৱেশ্যন দিছিল আৰু গ্ৰুপ বিত অলপ ব্ৰড কুৱেশ্যনবোৰ দিয়া হৈছিল। তো ইয়াত যদিও আমি জানো যে কুৱেশ্যন পেপাৰত শ্বৰ্ট কুৱেশ্যন আহিব লাগে 10টা, কিন্তু কৰোণা ভাইৰাছৰ কাৰণে ইয়াত অলপ মাৰ্কিং ছিষ্টেমটো কমাই দিয়া হৈছে, যাৰ কাৰণে ইয়াত 2021ত শ্বৰ্ট কুৱেশ্যন আহিছে 6টা, আৰু 1 নম্বৰ আৰু 2 নম্বৰ কুৱেশ্যন আহিছে ইয়াত 5টা। গতিকে আমি আজিৰ ভিডিঅ'ত এই শ্বৰ্ট 6টা আৰু 2 নম্বৰ যে 5টা কুৱেশ্যন আছে, সেই কুৱেশ্যনখিনিৰ এনচাৰ আজিৰ ভিডিঅ'ত কৈ দিম। আৰু বাকী যিখিনি ব্ৰড কুৱেশ্যন আছে সেইখিনি কেৱল দেখুৱাই দিম। যদি কোনো ছাত্ৰ ছাত্ৰীক কোনো এটা বিশেষ নোটৰ প্ৰয়োজন হয় তেনেহ'লে কমেণ্ট কৰিব, বা মোৰ হোৱাটছআপ আছে, হোৱাটছআপত মেছেজ কৰিব পাৰে। কিতাপত নাম্বাৰবোৰ মোৰ নাম্বাৰ দিয়া আছে। তো আজিৰ ভিডিঅ'ত আমি তেনেহ'লে শ্বৰ্ট কুৱেশ্যনখিনি আলোচনা কৰিম। শ্বৰ্ট কুৱেশ্যন হিচাপে ইয়াত 1 নম্বৰত আছে, 1 নম্বৰ কুৱেশ্যনত আছে, ইয়াত আছে 6টা কুৱেশ্যন। ইয়াৰ প্ৰথম কুৱেশ্যনটো হৈছে, একৰ্ডিং টু প্লেটো জাষ্টিচ ইজ এ ভাৰ্চু, ইজ এ ট্ৰু? ইয়াৰ প্লেটোৰ মতে ন্যায় হ'ল এটা সদগুণ, এইটো সত্যনে? এই উত্তৰ হ'ব সত্য, তাৰমানে ট্ৰু। 2 নম্বৰ কুৱেশ্যন, মেনশ্যন দ্য ডেট অন হুইচ হিউমেন ৰাইটছ ডে ইজ অবজাৰ্ভড, এইটো হিউমেন ৰাইটছ ডে মানে মানৱ অধিকাৰ দিৱস পালন কৰা তাৰিখটো উল্লেখ কৰা। এইটো আমি জানো, মোৰ কিতাপত তোমালোকে পাই যাবা, এইটো হৈছে 10 ডিচেম্বৰ। তাৰপিছত যিটো কুৱেশ্যন আছে, সেই কুৱেশ্যনটো হৈছে, হোৱাট ইজ দ্য লিটাৰেল মিনিং অফ দ্য ৱৰ্ড এনাৰ্কিজিম? এনাৰ্কিজিম শব্দটোৰ বুৎপত্তিগত অৰ্থ কি? ইয়াত শব্দটোৰ বুৎপত্তিগত অৰ্থ দিছে, আমি এটা লাইনত এটা শব্দত লিখিব নোৱাৰোঁ বস্তুটো, সেইকাৰণে অকণমান লিখিব লাগিব। ইয়াত যদিও 1 নম্বৰ কুৱেশ্যন, অকণমান লিখিলে ভাল হয়। যদি এটা লাইন লিখি দিয়ে হয়তো হ'ব পাৰে, কিন্তু লিখি দিয়াটো বেছি ভাল। সেইকাৰণে মই কৈছোঁ ছাত্ৰ ছাত্ৰীসকলে এই কুৱেশ্যনটোৰ এনচাৰ 2 নম্বৰতে হওক বা 1 নম্বৰতে হওক, এনেকৈ লিখিলে হৈ যাব। কি হৈছে, এনাৰ্কিজিম শব্দটো মানে এনাৰ্কিজিম শব্দটো আহিছে গ্ৰীক শব্দ এনাৰ্চিয়াৰ পৰা। এইটো লাইন, এনাৰ্কিজিম শব্দটো আহিছে গ্ৰীক শব্দ এনাৰ্কিয়াৰ পৰা, আৰু যাৰ অৰ্থ হ'ল নো ৰুল উইদাউট ৰুলাৰ বা নো গভৰ্ণমেণ্ট, অৰ্থাৎ শাসনহীনতাক বুজায়। গতিকে এনাৰ্কিজিম শব্দ বুলিলে ৰাষ্ট্ৰহীন এক সমাজ ব্যৱস্থা বুজায়। গতিকে এনাৰ্কিজিম শব্দটো আহিছে গ্ৰীক শব্দ এনাৰ্কিয়াৰ পৰা, যাৰ অৰ্থ হ'ল নো ৰুল উইদাউট ৰুলাৰ বা নো গভৰ্ণমেণ্ট, অৰ্থাৎ শাসনহীনতা। গতিকে এনাৰ্কিজিম শব্দটো বুলিলে ৰাষ্ট্ৰহীন এক সমাজ ব্যৱস্থাক বুজায়। তো এইখিনি হ'ব ইয়াৰ এনচাৰ। তাৰপিছত যিটো কুৱেশ্যন আছে সেইটো হৈছে, হুই ইজ দ্য অথৰ অফ ডাছ কেপিটেল? ডাছ কেপিটেল গ্ৰন্থখনৰ ৰচককণ আমি এইটো জানো, এইটো হৈছে কাৰ্ল মাৰ্কছ। তাৰপিছত আছে মনাৰ্কি ইজ এন অল্ডেষ্ট ফৰ্ম অফ গভাৰ্ণমেণ্ট, ইজ ইট ট্ৰু? ৰাজতন্ত্ৰ হ'ল চৰকাৰৰ আটাইতকৈ পুৰণি ৰূপ, এইটো সত্যনে? ইয়াৰ উত্তৰ হ'ব সত্য। তাৰপিছত আছে 1 নম্বৰ কুৱেশ্যন, হোৱাট ইজ দ্য লিটাৰেল মিনিং অফ দ্য ৱৰ্ড থিঅ'ক্ৰাচি? থিঅ'ক্ৰাচি শব্দটোৰ আখৰিক অৰ্থ কি? এইটো মই ভাবোঁ এটা লাইনত নিলিখাই ভাল, অকণমান বেছিকৈ লিখা ভাল হ'ব, তেনেহ'লে বস্তুটো এনচাৰটো ক্লিয়াৰ হ'ব দুটা লাইন বা তিনিটা লাইনত। কাৰণ আৰু 2 নম্বৰ যদি কুৱেশ্যন এনচাৰ আহে ইয়াত পৰীক্ষাত আহে তোমালোকৰ কাৰণে পিছত, তেনেহ'লে এইটো লিখিলেও হৈ যাব। ইয়াৰ উত্তৰটো হ'ব এনেকুৱা,
এর উত্তরটো থিওক্রাসি শব্দটো গ্রীক শব্দ, এইটো চাই লওক এই লাইনটো। থিওক্রাসি শব্দটো গ্রীক গ্রীক থিওক্রাটিয়া শব্দৰ পৰা আহিছে। এই শব্দটোত দুটা অংশ আছে, থিওছ যাৰ অৰ্থ হ'ল ঈশ্বৰ আৰু ক্রাচিয় যাৰ অৰ্থ হ'ল তন্ত্ৰ বা শাসন। গতিকে থিওক্রাসি শব্দটোৰ আখৰিক অৰ্থ হ'ল ঈশ্বৰৰ শাসন। এইখিনি লিখিলেও হৈ যায়, থিওক্রাসি শব্দটোৰ আখৰিক অৰ্থ হ'ল ঈশ্বৰৰ শাসন। কিন্তু অকণমান বেছিকৈ দুই নম্বৰৰ কাৰণে যদি লিখে তেনেহ'লে এইটো গোটেইখিনি লিখিব লাগিব, তেতিয়া ভাল হ'ব। তো এইখিনি হৈছে শ্বৰ্ট কুৱেশ্যন। তাৰপিছত আছে টু মাৰ্কছৰ কুৱেশ্যন। টু মাৰ্কছৰ কুৱেশ্যনত আমাৰ পাঁচটা দিয়া আছে, ইয়াত পাঁচটা লিখিব লাগিব, টু মাৰ্কছ টেন মাৰ্কছ। ইয়াত প্ৰথম কুৱেশ্যনটো হৈছে যে ষ্টেট এনি টু চিভিল ৰাইটছ, যিকোনো দুটা নাগৰিক অধিকাৰ উল্লেখ কৰা। আমি জানো অধিকাৰক বিভিন্ন শ্ৰেণীত ভাগ কৰা হৈছে, তাৰ ভিতৰত নাগৰিক অধিকাৰ এটা ভাগ। নাগৰিক অধিকাৰৰ ভিতৰত কোন কোন অধিকাৰবোৰ পৰে সেইখিনিৰ যিকোনো দুটা নাম ইয়াত উল্লেখ কৰিব লাগে। তোমালোকে কিতাপখনত পাই যাবা মোৰ কিতাপখনত, কিন্তু তথাপি মই এইবোৰ দেখুৱাই দিছোঁ। ইয়াত টু নম্বৰ এ, আমি নাগৰিক অধিকাৰৰ ভিতৰত আমি লিখিব পাৰোঁ যিকোনো দুটা লিখিব দিছোঁ, মই ইয়াত তিনিটা উল্লেখ কৰিছোঁ, জীৱনৰ অধিকাৰ এটা, ধৰ্মৰ অধিকাৰ, স্বাধীনতাৰ অধিকাৰ। এই তিনিটাৰ যিকোনো দুটা লিখি দিলে হৈ যাব। তাৰপিছত কুৱেশ্যন আছে তোমাৰ বি নম্বৰ, হোৱাট আৰ দ্য টু এছপেক্টছ অফ কোৱালিটি একৰ্ডিং টু লাস্কি, লাস্কিৰ মতে সমতাৰ দিশ দুটা কি কি। এই উত্তৰ হ'ব সমতাৰ দিশ দুটা কি কি। ইয়াৰ উত্তৰ হ'ব, ইয়াত বি নম্বৰটো চাই লওক, লাস্কিৰ মতে সমতাৰ দিশ দুটা হ'ল বিশেষ সুযোগ সুবিধাৰ অনুপস্থিতি আৰু সকলোৰে বাবে যথোপযুক্ত সুযোগ সুবিধাৰ মুকলি। সকলোৰে বাবে যথোপযুক্ত সুযোগ সুবিধাৰ মুকলি, এই দুটা দিশ উল্লেখ কৰিলে হ'ব কিতাপত আছে। ইয়াত যদি ছাত্ৰ ছাত্ৰীসকল ইংৰাজীত বিচাৰে তেনেহ'লে মোৰ কিতাপতে ইয়াৰ ব্ৰেকেটত ইংৰাজীত দি আছে। তাৰপিছত আনটো কুৱেশ্যন হৈছে চি নম্বৰ কুৱেশ্যনটো হৈছে নৈৰাজ্যবাদৰ যিকোনো দুজন প্ৰৱৰ্তকৰ নাম উল্লেখ কৰিছে, মেনশ্যন এনি দ্য নেম অফ এনি টু প্ৰফাউণ্ডাৰ্ছ অফ এনাৰ্কিজিম। এনাৰ্কিজিমৰ যিকোনো দুজন প্ৰৱৰ্তকৰ নাম লাগে, কিন্তু এনাৰ্কিজিম প্ৰৱৰ্তক বহুত আছে, আমি যিকোনো দুজন লিখিব লাগে। তথাপি মই এই তিনিজনৰ নাম ইয়াত উল্লেখ কৰিছোঁ, উইলিয়াম গাউটউইন, প্ৰুধ বাকুনিন আৰু থেৰ আছে, আমাৰ মানে মহাত্মা গান্ধীও হয়, বাৰ্ট্ৰাণ্ড ৰাছেলো হয়। গতিকে এইবোৰ বাদ দিয়ক, এই থেৰ, গাউটউইন, প্ৰুধ আৰু বাকুনিন এই যিকোনো দুজনৰ নাম ইয়াত লিখি দিবা। তাৰপিছত যিটো কুৱেশ্যন আছে সেই ডি নম্বৰ কুৱেশ্যন, ডি নম্বৰ কুৱেশ্যন হৈছে হোৱাট আৰ দ্য টু ট্ৰাইবছ অফ ডেম'ক্ৰেচি, গণতন্ত্ৰৰ প্ৰকাৰ দুটা কি। গণতন্ত্ৰৰ প্ৰকাৰ দুটা আমি জানো, এই দুটা হৈছে প্ৰত্যক্ষ গণতন্ত্ৰ আৰু পৰোক্ষ গণতন্ত্ৰ। তাৰপিছত আছে ই নম্বৰ, হোৱাট আৰ দ্য টু ট্ৰাইবছ অফ থিঅ'ক্ৰাচি একৰ্ডিং টু গাৰ্ণা, গাৰ্ণাৰ মতে ধৰ্মতন্ত্ৰৰ ৰূপ দুটা কি কি। এই দুটা হৈছে গাৰ্ণাৰ মতে ধৰ্মতন্ত্ৰৰ ৰূপ দুটা হৈছে, এই লাইনটো চাই লওক, বিশুদ্ধ ধৰ্মতন্ত্ৰ, পিয়'ৰ কি কয় থিঅ'ক্ৰাচি, আৰু দ্বৈতবাদী, ডুৱেলিষ্টিক অৰ লিমিটেড থিঅ'ক্ৰাচি, মানে ধৰ্মতন্ত্ৰ দ্বৈতবাদী বা সীমিত ধৰ্মতন্ত্ৰ। এই দুটা ধৰ্মতন্ত্ৰৰ দুটা প্ৰকাৰ গাৰ্ণাৰে উল্লেখ কৰিছে। এইখিনি হৈছে ওৱান আৰু টু মাৰ্কছৰ কুৱেশ্যন। তাৰপিছত যিখিনি কুৱেশ্যন আছে সেইখিনি হৈছে ইয়াত দিছে কি ছিক্স নম্বৰকৈ দিছে, এইবাৰ এতিয়া ছিক্স নম্বৰকৈ নিদিব, এতিয়া পাঁচ নম্বৰ দিব, এইবোৰকে পাঁচ নম্বৰ হিচাপে ধৰি লৈ আলোচনা কৰিলে হৈ যাব। এতিয়া ছিক্স নম্বৰকৈ দিছে, চাৰিটা কৰিব দিছে, সেই টু থাউজেণ্ড ওৱান কৰোনা ভাইৰাছৰ কাৰণে এনেকুৱা কৰিছে, এইবাৰ হয়তো এইবাৰ তেনেকুৱা নকৰিব। ইয়াত এক নম্বৰ কুৱেশ্যন আছে, এক্সপ্লেইন দ্য ৰিলেশ্যন বিটুইন লিবাৰ্টি এণ্ড ইকুৱালিটি। এই কুৱেশ্যন পেপাৰখন লাগিলে তোমালোকে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গৈ ডাউনলোড কৰি ল'বা লাগে, যদি যাৰ যাৰ হাতত নাই যদি ডাউনলোড কৰিব যোৱা ডেছক্ৰিপশ্যনত যাবা, তাতে লিংক দিয়া আছে, তোমালোকে তাৰ পৰা ডাউনলোড কৰি ল'বা। তো প্ৰথম কুৱেশ্যন হৈছে এক্সপ্লেইন দ্য ৰিলেশ্যন বিটুইন লিবাৰ্টি এণ্ড ইকুৱালিটি, স্বতন্ত্ৰতা আৰু সমতাৰ মাজৰ সম্বন্ধ ব্যাখ্যা কৰা। তাৰপিছত বি নম্বৰ কুৱেশ্যন হৈছে এক্সপ্লেইন দ্য ৰিলেশ্যন বিটুইন ৰাইটছ এণ্ড ডিউটিজ, অধিকাৰ আৰু কৰ্তব্যৰ মাজৰ সম্বন্ধ ব্যাখ্যা কৰা। তাৰপিছত চি নম্বৰ কুৱেশ্যন হৈছে শ্ৰেণী সংগ্ৰামৰ ওপৰত এটি চমু টকা লিখা। তাৰপিছত ৰাইট শ্বৰ্ট নন এণ্ড ক্লাছ ষ্ট্ৰাগল। ডি নম্বৰ হৈছে ৰাইট শ্বৰ্ট নন এণ্ড ছ'চিয়েলিজিম, সমাজবাদৰ ওপৰত এটি চমু টকা লিখা। ই নম্বৰ কুৱেশ্যন আহিছে ষ্টেট দ্য কণ্ডিশ্যন অফ ছাকচেছফুল ডেম'ক্ৰেচি, গণতন্ত্ৰৰ সফলতাৰ চৰ্তসমূহ উল্লেখ কৰা। তাৰপিছত আছে এফ নম্বৰ কুৱেশ্যন, ইয়াত আছে হাউ ডু ইউ ইৰেডিকেট জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন, এক্সপ্লেইন ব্ৰিফলি লিংগ বৈষম্য কেনেদৰে নিৰ্মূল কৰা যায় চমুকৈ ব্যাখ্যা কৰা। আৰু নাইবা দিছে এটা কুৱেশ্যন, ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰৰ প্ৰকৃতি ব্যাখ্যা কৰা, এক্সপ্লেইন দ্য নেচাৰ অফ ছেকুলাৰ ষ্টেট। তাৰপিছত আছে গ্ৰুপ বি, গ্ৰুপ বিত আমাৰ টেন মাৰ্কছৰ কুৱেশ্যন, ইয়াত চাৰিটা কৰিব লাগে। এতিয়াও যদি আমাক গ্ৰুপ বিৰ কুৱেশ্যন দিয়া, টেন মাৰ্কছৰ কুৱেশ্যন চাৰিটা কৰিব লাগিব। চাৰি নম্বৰ এই নম্বৰ কুৱেশ্যন হৈছে এক্সপ্লেইন এণ্ড এক্সামিন দ্য প্লেটছ কনচেপ্টছ অফ জাষ্টিছ, প্লেটৰ ন্যায়পূৰ্ণ ধাৰণাৰ ব্যাখ্যা আৰু পৰীক্ষা কৰা।
আৰু বি নম্বৰ কোৱেশ্যন আছে এক্সপ্লেইন এণ্ড এক্সামাইন এনাৰ্কিজম এজ এ পলিটিকেল আইডিয়লজি ৰাজনৈতিক আদৰ্শ হিচাপে নৈৰাজ্যবাদ বা ৰাজাকতাবাদৰ তত্ত্বটো ব্যাখ্যা আৰু পৰীক্ষা কৰা এক্সপ্লেইন সি নম্বৰ কোৱেশ্যন এক্সপ্লেইন এণ্ড এক্সামাইন মনাৰ্কি এজ এ ফৰ্মছ অফ গভৰ্ণমেণ্ট চৰকাৰ এটা ৰূপ হিচাপে ৰাজতন্ত্ৰৰ ব্যাখ্যা আৰু পৰীক্ষা কৰা তাৰপিছত আছে পাঁচ নম্বৰত আমাৰ পাঁচ নম্বৰ পেজত আছে হোৱাট ইজ ডেমক্ৰাচি গণতন্ত্ৰ কাক কয় গণতন্ত্ৰৰ মেৰিটছ আৰু সুবিধা আৰু অসুবিধাসমূহ উল্লেখ কৰা তাৰপিছত ই নম্বৰ কোৱেশ্যন হোৱাট ইজ জেনোচাইড হাউ ডু ইউ প্ৰিভেণ্ট জেনোচাইড এক্সপ্লেইন গণতন্ত্ৰ কাক বোলে গণতন্ত্ৰ তুমি কেনেদৰে প্ৰতিৰোধ কৰিবা ব্যাখ্যা কৰা তাৰপিছত ইয়াত নাইবা এটা কোৱেশ্যন আছে হোৱাট ইজ হিউমেনিজিম এক্সপ্লেইন দ্য চেলিয়েণ্ট ফিচাৰ্ছ অফ হিউমেনিজিম মানৱতাবাদ কাক বোলে মানৱতাৰ প্ৰধান বৈশিষ্ট্যসমূহ ব্যাখ্যা কৰা তাৰপিছত এফ নম্বৰ কোৱেশ্যন এক্সপ্লেইন দ্য ৰোল অফ এডুকেশ্যন ইন উমেন এম্পাৱাৰমেণ্ট নাৰী সবলীকৰণত শিক্ষাৰ ভূমিকা ব্যাখ্যা কৰা তাৰপিছত আছে হোৱাট ইজ মাল্টিকালচাৰেলিজিম এক্সপ্লেইন দ্য নেচাৰ অফ মাল্টিকালচাৰেলিজিম বহু সংস্কৃতিবাদ কাক বোলে বহু সংস্কৃতিবাদৰ স্বৰূপ ব্যাখ্যা কৰা এইকেইটা হৈছে কুৱেশ্যন 2021ত যিকেইটা আহিছে সেই 2021ত কুৱেশ্যনখন কৰোণা ভাইৰাছৰ কাৰণে কুৱেশ্যন অলপ কম আছে ইয়াত যেন এইখিনি কুৱেশ্যন তো যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি কুৱেশ্যন পেপাৰখন লাগে তেনেহ'লে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গৈ ডাউনলোড কৰি ল'ব